ভোলা ইয়াতে বহি তই কি কৰি আছ দেখা নাই নেকি পথাৰ ৰখি আছো ইছ গুটাই এনে সংসাৰত নোহোৱা কামডাল কৰিছনে কোৱাচোন বাৰু মই তোমালৈ কি আনিছো মই কি জানিম তই আনিছ তইহে জানিবি তুমুতো ইয়া চাচোন মই তোমালৈ চকলেট আনিছো কি চকলেট ভালে হৈছে ৰে ৰাতিপুৱাৰ পৰা একো এটা খোৱা নাই এই বেঙেৰাটো এনেকে খাই নেকি খাব নোপোৱাৰ দৰে পিছে কেনেকৈ খাব লাগে মইতো এনেকৈয়ে খাওঁ চিকুটি চিকুটি খাব লাগে আকৌ অলপ তই খাবি অলপ মই খাম একোৱে নাজানো তই ফুলা নহয় ফুলাই হৈ থাকিলি বাৰু কোৱাচোন কোনোবা দিনে যদি মোক গুণ্ডাই ধৰে তুমি মোক হিৰ' দৰে বচাব আহিবনে গুণ্ডা ক'ত গুণ্ডা পলা পলা অ মাই মৰিলো হে ভগৱান ইয়াৰ লগত বাৰু কি হ'ব অ ভোলা ভোলা শুনাচোন বাৰু অ ভোলা ভোলা অ ভোলা ভোলা ঐ তোক ইমান কোৱা পাছতো বুজি নাপালি ইমান প্ৰপ'জ মাৰিলো তোক একচেপ্ট নকৰিলি আৰু এতিয়া তোৰ মানে গুণ্ডা লগাব লগা হৈছে হা অ তাৰ মানে পুৰণা গুণ্ডাগিটা তোৰ হে তোৰ দৰে কুকুৰ এটা মই ভাল পাওঁ বুলি ক'ব নোৱাৰো ভালা ভালা এৰি দে নহ'লে কি কৰিবি হা কি কৰিবি তই এতিয়া এটা দুৰ্বল নাৰী তই নিজৰ সুৰক্ষা নিজে ৰাখিব পাৰিবি জানো নে তোক কোনোবাই বচাব হিৰোৰ দৰে এণ্ট্ৰি কৰিব হা আমি নাকত তেল দি ঘুমোৱা মানুহ নহয় আমি আনৰ নাকত ধৰি চাকত ঘূৰোৱা মানুহ কিয়নো ভোলা বাবা ছুপাৰষ্টাৰ ভোলা বাবা ছুপাৰষ্টাৰ ভোলা বাবা ছুপাৰষ্টাৰ গৰু হ কিছে মাৰিয়া না এক মিনিট আরে আমি তহঁতক মাৰিব হোৱা নাইতো নাই আমি মাৰিব জাষ্ট আমি পাহিক এটা কথা কবহে আহিছো হয়নে নহয় এই পাহি এই চিকেকেইটাক মাৰি মইনো কিয় হাত গুন্ধাও হয়নে নহয় এই এইকেইটাক দেখোন তই শিকাই দিব পাৰা হা আৰু দেখা নাই এই হিমত আছে দেখোন দৌৰি টেক্স কৰি আছে আৰু তই এইকেইটা মাৰিব নোৱাৰা নে এইকেইটাক মাৰি আমি কিয় হাত গুন্ধাও মিছা মাতি গতিকে তই মা কালি ৰূপ ধৰি তই ইহঁতক চাফা কৰি পেলা গতিকে পাহি তই ইহঁতক মাৰ হয়নে নহয় আমি আৰু মিছা মিছি এইগিলাক মাজত কিয় পেলাইছে এইগিলাক জঞ্জাল নহয় এই জঞ্জালত সোমাই লাভ নাইতো আমি এই ধৰা হ'ল এইকেইটা ইমান ধুনীয়া চিকুন ভয় লাগে দেচোন হয়নে নহয় গতিকে এইবিলাক বস্তু ভাল নালাগেতো এওঁলোকৰ হাতত আৰু এইবিলাক আজিকালি নাৰী শক্তি মহান শক্তি নহয় হয়নে নহয় পাৰিব ইহঁত দুটা কি আৰু গোটেই দেখা নকা চাফা কৰিব কাৰণে চেষ্টা কৰিলে হয়নে নহয় গতিকে আমি দেখিব তই তাৰমানে ইয়াত মোৰ ৰং চাব আহিছ নাহে কিয় মোক বচাব তই এই বছ এই আমি দেখোন গাছ কাটিব আহিছিলো এই বছ এই মই যাওঁ বছ গাছ কাটিব যাওঁ মই ডেঞ্জাৰ চিটুৱেশ্যনত মোক অকলে হেৰি কিয় পলাই বাৰু বাপাহাত মই কাজিয়া চাজিয়া কৰিব অহা নাই নহয় মই আৰু তোমালোকক দেখি ভয়হে খাইছো ভাবিছা নেকি কিন্তু মই দুৰ্বল নহয় মোৰ যেতিয়া খং উঠে মোৰ হাত ভৰিবোৰ কঁপিব ধৰে
আৰু তেতিয়াই মই জোতাটো খুলি আৰু মই কওঁ বলা ভগৱান কি যে হ'ব নহয় কাপোৰ লগত ঐ কাপোৰ তই মোক বচাব নালাগে যা আৰু তহঁতে এই মাৰক সোমাই ল'ব আহিছ ৰ মই তহঁত কি আছো তই মোক অকলে কিয় পঢ়ালি এনেতো মই এচিষ্টেণ্ট কৰি আহিছো নেকি এই দেখা নাই কি মস্ত মস্ত কোঠা লৈছে ইয়াতে হে সেইটো হয় সেইকাৰণে ভাবিলো মই বোলো ফটাফট এবাৰ পলাই যাওঁ এবাৰ নলি বছৰ চঞ্চাৰি ইমান কৰিম হে কথাটো নহয় নহয় দেখা নাই কি মস্ত মস্ত কোঠা লৈ আহিছে সেইকাৰণে মই জানি বুজি আগতে মই পলাইছো পিছে তাই এবাৰ কি হ'ল তাই কি হ'ল মানে মই কেনেকৈ গম পাম মই আগতে পলাইছো কিয় পলাইছা তই মাৰ খাব লাগব যে নহ'লে মোক যি কাটিলা হয় মই কি এই জোতা লৈছোঁ জোতা লৈ মই কৈছোঁ সিহঁতক যে সাৱধান মোৰ পৰা নহ'লে ময়ো পলাম বঢ়িয়া কৈছে আমাৰ পিছে তাই আকৌ আহি ওলব নেকি ভূত হৈ আহি এই নহয় নহয় আদি আৰু এইবিলাক দিয়ে না এইটো কি আহিছে নেকি তাই হে ভগৱান সৰুটা তোক মই কি ভাবিছিলো ডাঙৰ হৈ তই মোক হিৰোৰ দৰে বচাবি তই সেই পশুকেইটাৰ মাজত মোক এৰি থৈ নিজে অকলে পলালি আৰে এই সিহঁতক মাৰাটো আমাৰ বাইহাতৰ খেলা কিন্তু আমি চিকা মাৰি হাত নুগুন্ধাও গতিকে তুমিয়ে দেখোন একদম মা কালীৰ ৰূপ ধৰি সিহঁতক শেষ কৰি দিব পাৰা আৰু আমি কিয় লাগে মা কালি ৰূপ ধৰিব দিছা নহয় মই মা কালি ৰূপ ধৰি দেখাই আছো ৰ অ প্ৰেম এই অলপ দেৱীক ঠাণ্ডা কৰ ঠাণ্ডা হৈছে অলপ এই প্ৰেম কি কৰিছা তই ঠাণ্ডা হৈছে অলপ এনেকৈ ঠাণ্ডা কৰে নেকি কি কৰিব লাগিব তই জ্বলা জুইত ঘি ঢালিছা তাৰমানে দেৱী চকি উঠিব তই মোক বচা এতিয়া দেৱী গৰম হৈ আছে আৰু অলপ পানী নামাৰিবি পানী নামাৰিবি কি কৰিব লাগিব তই মোক বচা মোক বচাব এৰি নিজে পলাল এই সদায় ইমান ডেঞ্জাৰ চিটুৱেশ্যন মোক অকলে এৰি কিয় পলাই বাৰু এতিয়া কি হ'ব বাৰু মোৰ তহঁতে মোক জোকাই লৈছতো এয়া চা তহঁতৰ শাস্তি তোৰ মই ডিঙি কাটি মাটিত পেলাম আগত বহি গুৰুত্ব দি আছ যে মৰি যাবি দেখিছো নহয় তই এনেহেন চুপাৰষ্টাৰ কেইটা আজিলে এটা মাখিও মাৰি পোৱা নাই সিহঁতে আকৌ লেভেল দিব ডিগ্ৰী ল'বা মই টাউনত গৈ আছো চাবা তোৰ নিচিনা হাজাৰটা মোৰ পিছফালে থাকিব মোৰ যিহে ষ্টাইল চাবা ছোৱালী লাইন ধৰি থাকিব দেখা পাম দে তোৰ পিছত কেইটা ঘূৰাই কথা ক'ব আহিছে সি আমাক কথা শিকাই পাইছে যে আমি আগত বহি ঘৰত কাটো মই যদি পঢ়ো বাৰু ধৰি হয় এই পাহি জীয়াই থাকলে তই আনৰ হ'ব নোৱাৰ টাউনত গৈ যদি তই বেলেগ ছোৱালী ভাল পোৱা নহয় তোৰ মই চকু কাঢ়ি আনি মাৰ্বল গুটি খেলি এই তই মনে তই মোৰ কথা ধৰবি দেই কি কৈছা তই
কি কৈছা মই আনক চাব নালাগে কিয় নাচাম হা কিয় নাচাম চকুকেইটা ভগৱানে এনে দিছে নেকি নে আনক চালে তই জল্দি পৰি মৰিবি ভাবছা নেকি মই অকলে মৰিম ময়ো মৰিম তোকো মাৰি থৈ যাম ঐ তোৰ হাগা লাগিছে নেকি বে এক গুজ মাৰিম নহয় ধূলি লগত তই জন্মকালীন পাইছ নেকি বে আনত ঠিৰা চা ইয়াক ৰ ফালিয়ে দি ঘৰা ৰ ই চালা ই চঞ্চলা পাইছে ৰ ই ক'ত গ'লে ই अरे तो इनके साया सा मास बा है ना इनकी है मास ना है सबक ना तो এই মোৰ পিছত এনে দৰে কিয় লাগি থাকা কিমান বাৰ কম তো আৰু মই ভাল নাপাওঁ বুলি তই মোক ভাল পোৱা নে নাপাৱ কচোন বাৰু নাপাওঁ মই ভাল চাল নাপাওঁ তই শুনা শুনছোনে মই নাজানো মই আজাদ পক্ষীৰ দৰে উৰিব বিচাৰো বিয়াখন পাতি লৈ মোৰ ঘৰত কোনো ধৰণৰ ঢোল আলাব মন নাই দেই ঢোলটো আলাৰ পিছত তই মোক ঘৰত বজাই থাকিম আৰু মই বুজি থাকিম মোৰ মন নাই মই ভাল চাল পাব মোৰ মন নাই মোৰ ইচ্ছা নাই যা তই বেলেগক খাই ল আৰু টাউনত গ'লে এনে মই চিকুন নাপি পাই আৰু তেতিয়া মইতো পাহৰি যাম সৰুতে তোমাক মই ইমান ভাল পাই আছিলো এতিয়া তই মোক ভাল নাপায় মোৰ চকু দুটা লাগি খাইছোনে আহি তুমি বুজিব চেষ্টা কৰা মোৰ ভাল পোৱাৰ ওপৰত কোনো বিশ্বাস নাই মোৰ প্ৰতিটো উশাহত তুমি আছা বোলা তুমি নহ'লে মই মৰি যাম আৰু পাহি আমি শুনাচোন চেষ্টা নকৰাবি কল কোনোবা ল'ব নেকি কল চালা গাঁৱত ইমান গাজা মাৰি চালা গাঁৱত কৈ ফুৰো ইমান ডাঙৰ বিজনেছ কৰোঁ বুলি আৰু মই ইয়াতে আহি কল বেচা লগা চালা তথাপিও কিন্তু মই হাৰ মানা চলি নহয় ছোৱালী বটোৱা ইয়ে মেইন আহিলা এইটো কোনোৱে নাজানে কিন্তু মইহে জানো এইটো চিক্ৰেট মিছন কোনো নাই চালা ময়ে মাৰি লওঁ ৰ এই বাকলিতে ছোৱালী বিচলিব আৰু মই ধৰিম কি মজা এইখিনিৰ পৰাই আমাৰ কাহানী ষ্টাৰ্ট হ'ব কি তামাম কোনে পায় আৰু চালা মোক আহিছি দুটা পখিলা আহিছি ৰ পাৰে চেৰে মাৰি বগা ৰ বাহ কি মালে কি কৈছ কি মালে বাপৰে বাপ চৰ লাগে কা দেবী আনে ভাই ভদ্ৰ কি মা ভনী নাই মা দেউতা ভণ্টি চব আছে কিন্তু বোৱাৰীহে নাই কবা নেকি মোৰ দিলকিৰা আনি কি কৈছ আৰু এবাৰ ক মাৰিলে বৰ বেয়াকে মাৰিলে চালা মাৰ খাব লগা হ'ল বছ এই কলে জোকলে পিছে এই হাবদাল গলত আলাই নললে নহয় নেকি বছ এইডাল টাউনৰ ফেশ্বন বছ কি ফেশ্বন হে এনেকুৱা লাগিছে যেন উহা চোৱা বন্ধ হৈ গৈছে নাই বছ এইডাল লাগিব বছ এইডাল আৰু এই তই মুখত এইবোৰ কি বনাই মজা লগা হৈছে আগৰ সেই মুচকুচাই বহুত ধুনীয়া লগা আছিল নাই বছ টাউনত আহিলে এইবিলাক লাগব এনেকুৱা লাগিছে যেন মই চিন্দিছো ৰে নাই বছ ধুনীয়া লগা হৈছে নাই এইবোৰ মোৰ একো ভাল লগা নাই নাই বছ ধুনীয়া লগা হৈছে সঁচাই নে সঁচাইতো চাবলৈ মোক কোনবাই এই কলেজৰ কাৰণে দেৰি হৈছে কলেজ যাম ৰবা হে আমি এটা টেষ্টিং কৰি চাওঁ নেকি কি টেষ্টিং এতিয়া শুনা
আমি দুই ইয়াতে থিয়া হৈ আছো ধুনীয়া ধুনীয়া ছোৱালীবোৰ আহিব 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 আৰু যদি তাই মোৰ ফালে ঘূৰি চাই তামাম ভাল লাগব বাদ দিয়াহে কলেজ চলেজ বাদ দি কলেজ চলেজ বাদ দিম চিধাই যাই ছোৱালী পতাম আৰু ঘৰত লৈ যাম আৰু গাঁৱত কি হ'ব তামাম মানবো কিয়নো ভোলা বাবা সুপাৰষ্টাৰ ভোলা বাবা সুপাৰষ্টাৰ ভোলা বাবা সুপাৰষ্টাৰ এটা আহিছে নেকি আহিছে তামাম তাই মাৰো নেকি হা কেনে বঢ়িয়া মিলব বছ ৰমকে জমকে একদম ৰঙা আহিছে বঢ়িয়া মিলব ঠিক আছে ফল' মি জধা মূৰ্খ ইফালে বে ফল' মি মানে ইফালে ৰবাহে ভাল লাগিছে ৰবাহে চাই ধোনা ভাল লাগিছে হোৱাট চাও এৰি দিয়া অ'কে কিয় এৰি দিলা তুমি আৰে তুমিয়ে কৈছা এৰি দিয়া এৰি দিলো ধৰা এতিয়া উফ কি মুস্কিল হ'ব এই ছোৱালী জাতিৰ লগত কেতিয়াবা কৈ এৰা কেতিয়াবা কৈ ধৰা কিন্তু তুমি এবাৰ ভাবি চাবা এবাৰ যদি তোমাৰ মই হাত ধৰো চিৰ জীৱনৰ বাবে এৰি নিদিওঁ হ'ব দিয়া অ'কে তেন্তে বঢ়িয়া হাই আই এম জান এণ্ড ইউ মই ভোলা এনে লাগিছে যেন মোৰ গোটেই গাতে বিজুলীহে পাৰ হৈ গৈছে ফুলা তুমি কিয় ইমান ফানি ভোলা তুমি কিয় ইমান ফানি এনেকে কৈছে মোক এইজনী মোক লাগিব কলেজ চলেজ বাদ আজিৰ পৰা এতিয়াৰ পৰা আমাৰ জীৱনৰ লক্ষ্য এটাই সেইটো হ'ল ছোৱালী পতোৱা গতিকে ছোৱালী পতাই লৈ যায় গাঁৱত মই ছুপাৰষ্টাৰ হ'ম কিয়নো ভোলা বাবা ছুপাৰষ্টাৰ গতিকে ফল' মি আবে গৰু কোনফালে গৈছা ইফালে বল ইফালে নেকি দে যো ঐ কাক জোকাইছা তই ইমান সাহস তই ক'ত পালি মোৰ গাৰ্লফ্ৰেণ্ডৰ ওপৰত তই চকু দিছ এই এলেকাত কোনেও সাহস নকৰে আৰু নকৰো দাদা এনেকুৱা কি ফ্ৰেণ্ড হা আমি যাচোন ফ্ৰেণ্ড নহয় তই জোকাইছা নকৰো দাদা নকৰো দ্বিতীয়বাৰ তই আৰু সাহস নকৰিবি যদিও শুনিবলৈ পাওঁ তোক এই এলেকাত সম্পূৰ্ণ নিষিদ্ধ কৰি পেলাম মোৰ নাম ৰাজা এই এলেকাত ময়ে গাদা কি শান্তি এতে শান্তি কিজানি নাই আৰু বছ এই ছোৱালীটো চিনাকি লাগছি দেখোন বে এইটো আমাৰ গাঁৱৰে মক্কেলখন তাৰ বাইকখন চাচোন কাম এটা কৰো দে তাক এশেকা দেও হা সেই বাইকখন লৈ পলাও দে আমি এই বাইকখন লৈ গ'লে ঘূৰাব লৈ দেখোন পিছে মিছন আৰম্ভ এই বল ফল' মি ভিজিল তো টান ভিজিল টান সম্ভাল তাৰপিছত দাবি টান সম্ভাল আজি চব পাতিম পিছে তাইৰ লগত কোনোবা এটা আছে যে খেদি দিওঁ এই বচাইছে চাই দক তোমাৰ কাৰণে মই এটা প্ৰপ'জেল আনিছো তুমিতো দেখি বুজিয়েই পাইছা কাম নাই চোৱা বেবি এবাৰ ভাল পাইছো গৰম ইয়াৰ পৰা যোৱা কিমান ভাল লাগিব চোৱা অলপ খাই লওঁ মোৰ হবা আৰু মই তোমাৰ হ'ম গাখীৰ বঢ়িয়া তাজা গাখীৰ আয়ে দিয়া পিয়ৰ গাখীৰ অলপ তুমি খোৱা অলপমান দিছে তাই খাবা নেকি
বটলটো দিয়া দেওঁ নেকি তুমি চিন্তা কৰি চোৱা তুমি মোৰ হবা মই তোমাৰ হ'ম চাবা মোক ভাল পাই তোমাৰ এনে লাগিব যে সমস্ত পৃথিৱীখন তোমাৰ আপোন হৈ পৰিছে এই বছ হে এই ফিল্ম ষ্টাইলত কৈছো একো ৰেছপন্স নিদিয়ে বে দিবি দে পিন্ধাই দিওঁ নেকি দি পিন্ধি বছে কিবা কৈছি হে এবাৰতো বুজিব চেষ্টা কৰা তোমাৰ কাৰণে মই জান দি দিব পাৰো তোমাৰ কাৰণে মই দিল দি দিব পাৰো এই ময়ো এটা মাৰি দে মাৰি দি জাষ্ট এবাৰ তুমি ভাবি চোৱা ভাবি চাই কবা 5 দিন সময় দিছো পুৰা 5 দিন 5 দিনৰ বাবে আমি আছো তাৰ পিছতো তুমি যদি ৰিজেক্ট কৰা এতকে আৰু একো ক'ব নোৱাৰো মোৰ মৰা মোক দেখিবলৈ পাবা পুৰা পুৰি 5 দিন बस यही कहीं रह जा मैं तेरी दीवानी रे अफसोस तुझे है क्या मुझसे दूर कहीं ना जा बस यही कहीं रह जा मैं तेरी दीवानी रे अफसोस तुझे है क्या मुझसे दूर कहीं ना जा बस यही कहीं रह जा मैं तेरी दीवानी रे এই বছে লাগে হে নকবা আৰু মানে আজিকালি মই সপোনতো তাইক দেখো এই ৰচুৱে বছ অলপ কুলৈছো বছ অলপ কুলৌ এই সপোনৰ মাজত তুমি কিয় ডিষ্টাৰ্ব দিব আহা এই সপোনৰ মাজত মই ক'ত গ'লো মই দেখোন ইয়াতে আছো এতিয়া কি কৰো এই তাইৰ কথা অলপ কমকে ভাব এই আগতে তাইক মনৰ কথাখিনি খুলি কৈ আজি কওঁ বল সৌটো বহি আছে কৈ দি হা এই আজি কৈ দিম নাই ইপাৰ নাই সিপাৰ আজি কিবা এটা ডিচিশ্যন ল'বাই লাগিব হা আজি কিবা এটা ডিচিশ্যন ল'বাই এটা ক'ব লাগিব তাইক সুধিম হয় নে নহয় নেকি যো আজি কিবা এটা ডিচিশ্যন ল'ম বল যো হেই মই এবাৰ ভাল পাই চোৱা না আৰে বছ তই ইয়াতে বহি আছা তোৰ গাৰ্লফ্ৰেণ্ডে বেলেগৰ লগত লিলিমে কৰি আছে কোন হয় সি ক'ৰ পৰা আহিছে গাঁৱৰ পৰা তাৰ বায়'ডাটা এতিয়াই লাগে মোক ক'ত আছে সি অ তাতে বহি আছে তাৰ সমস্ত গুণ্ডলি মোৰ হাতত আছে সি মোৰ পুৰণা দুশ্মন হয় হা তাক চাল্লা খাল্লাছ কৰিব লাগে তুমি এপাহ হাত মিলোৱা মোৰ লগত তাক চাল্লা খাল্লাছ কৰি হাত মিলোৱা খালি ঠিক আছে তাৰ কাম তামাম কৰিব লাগিব এই এলেকাত এজনেই ৰজা আছে আৰু সেইজনে হৈছো মই বল মোৰ নাম ৰাজা এই এলেকাত ময়েই দাদা তুমি বহুত দেৰি কৰিলা এতিয়াও নহ'বই চাগে কিয় কাৰণ মোৰ পিছত লাগি থকাজন এজন বহু ডাঙৰ গুণ্ডা হয় গুণ্ডা তুমি পাৰিবা জানো বেহেনজি মই আজি পৰা তোমাক মই চিনি নাপাওঁ দেই এই গুণ্ডা চুণ্ডাবোৰ নাই মোৰ ভয় লাগে মই তোমাক কেতিয়াও লগে পোৱা নাই তোমাক মই কেতিয়াও চিনি নাপাওঁ তোমাক মই দেখাই নাই আজিৰ পৰা তুমি মোক পাহৰি যোৱা মই তোমাক পাহৰি যাম হৈ তই ক'ত যাব নাই ৰাজাৰ গাৰ্লফ্ৰেণ্ডৰ ওপৰত চকু দিছ নাই তাইক মই কেতিয়াও চিনিয়ে নাপাওঁ তোৰ আজি মুখৰ নক্সা সলনি কৰি পেলা নাই মই তাইক চিনি নাপাওঁ নাই চাল্লা কিয় মোৰ হাতত এৰি দে ইয়াৰ লগত মোৰ পুৰণা ইজ্জত চুটা কৰি মাৰ নাই চাল্লা ইয়াক আজি মই ঐ কিছে আছে মাৰ ইয়াক আৰে খতম কৰি দে ইয়াক চাল্লা কুকুৰ গাঁৱতো তই মোৰ পৰা তাইক কাইলৈ গলি আৰু ইয়াতে চাল্লা কুকুৰ ঐ মাৰ ইয়াক মাৰ নাই চাল্লা তই ৰকিক চিনিব নাই চাল্লা কুকুৰ নাই মোক মাফ কৰি দিয়া ৰাজা ভৱিষ্যতে মই আৰু এনে ভুল নকৰোঁ ৰাজা আৰে তই বাচি থাকিলেহে ভৱিষ্যতে এনে কৰিবলৈ সাহস পাবি প্লিজ আৰে খতম নামাৰিবা তাক এনিবডি প্লিজ হেল্প প্লিজ ৰিকুৱেষ্ট কৰিছোঁ প্লিজ মোৰ কথা শুনা না তাৰ একো ভুল নাই প্লিজ তাক নামাৰিবা প্লিজ চাল্লা কুকুৰ চাল্লা ইয়াক আজি মই চাল্লা কুকুৰ এজন কাপুৰুষৰ দৰে আজি পৰি আছো তই মই তোৰ অন্তৰাত্মাই কৈছো বোলা মইতো পাহিৰ কেইটামান কথা আজি মনত পেলোৱা ভগৱান তোক মই কি ভাবিছিলো ডাঙৰ হয় তই মোক হিৰৰ দৰে বচাবি তই সেই পশু কেইটাৰ মাজত মোক এৰি থৈ নিজে অকলে পলালি উঠ বোলা উঠ আৰে মহাকাল ৰূপলৈ তই সকলোকে চাফা কৰি পেলা
মই গাঁৱৰ ল'ৰা হয় আৰু গাঁৱৰ ল'ৰাই মৰিবও জানে আৰু প্ৰয়োজন হ'লে মাৰিবও জানে চালা মৰমে ৰাখিবি দুৱাই সেৱা কৰি যাম আৰু চালা জোগাই দেবে জানোৱাৰ হয় চাফা কৰি যাম ইমান আছে যদি কোন ক'ত আছে বছ কি হ'ল লাগিলা হে কি হ'ল হে বছ কি হ'ল কচোন এই কেইটামান গুণ্ডা আহিছিল চাফা কৰি দিলো চাফা কৰিছা চালা মই কথা আহি নাপালো মই এটা মাৰি পালো হয় ক'ত গেল এতিয়া বাদ দিয়াহে তোমাৰ ফুটুৱা দাই লেখা আছে এই গাঁৱত যে মোক অকলে অকলে এৰি থৈ পলোৱা এনে এছিষ্টেণ্ট এই তেতিয়া পলোৱা নাছিলো নহয় মোক মাৰি পেলালে হয় মই মানুহজন বাহিৰ গৈছিলো তেতিয়া মোক অকলে অকলে এৰি থৈ তুমি গুচি যোৱা মানুহজন বাহিৰ গৈছিলো বছ কি বেয়া অৱস্থা কৰিলে মোক সেইবিলাক দিতা ক'ত আছে ইয়াত চাফা যৌ মাৰি থৈ আহো সিহঁতক এই তাইৰ কথা পাহিৰ ডাইলগ যেতিয়া মনত পৰিল নহয় মা কালিৰ ৰূপ ধৰি পুৰা শক্তি এৰিছে আৰু হে চাফা কৰি দিলো নহয় হে মজা এই পিছে এই ৰহ তাইক দুটামান কথা বুজাই কওঁ পাহিক কাক নহয় এই টাউনৰ তাই বল এই বল মোক মাফ কৰি দিয়া মোৰ কাৰণে তুমি মাৰ খাব লগা হ'ল প্লিজ মোক মাফ কৰি দিয়া তোমাৰ গাত ভুল নাই অ' আচলতে কি জানা এইবোৰ পাগল মানুহে আমাক এনেকৈ ভাবে যে গাঁৱৰ পৰা অহা মানুহবোৰ সহজ সৰল সিহঁতক সহজে বশ কৰিব পাৰি কিন্তু আচলতে তেনেকুৱা নহয় তুমি যদি বেয়া নোপোৱা আমি ভাল ফ্ৰেণ্ড হ'ব পাৰিম নেকি চৰি তোমাৰ ফ্ৰেণ্ড ৰিকুৱেষ্ট মই একচেপ্ট কৰিব নোৱাৰিম কাৰণ মোৰ বাবে গাঁৱত কোনোবা এজনী ৰখি আছে অ' আৰু নিজতকৈ তাই মোক বহুত বেছি ভাল পায় হয়তো মই উভতি নগ'লে তাই বাচিয়ে নাথাকিব নাই মই এনে হ'ব দিব নোৱাৰোঁ তাই বৰ আজলিও নাই মই উভতি যাবই লাগিব মই আহোঁ নাই অ' আজি কেৱল তোমালৈ মনত পৰিহে আহিলোঁ চব বাদ দিলোঁ বুজিছা টাউনখন আজি কেৱল তোমাৰ ওচৰলৈ আহিলোঁ হে বাৰু কোৱাচোন তোমাৰ বাবে মই কি আনিছোঁ মোৰ ডাইলগ মোকে মাৰিলা চোৱা তোমাৰ বাবে মই চকলেট আনিছোঁ তুমি কৈছিলা নহয় আমি দুই ভগাই খাম অকণকৈ চিকুটি অলপ তুমি খাবা অলপ মই খাম সঁচাই এই সৰুকালিৰ দিনবোৰ বহুত সুখৰ আছিল তোমাক চাগে মই কেতিয়াও বুজিবলৈ চেষ্টা নকৰিলোঁ পিছে এয়া চোৱা মই আজি সকলো হাৰ মানি মই তোমাৰ ওচৰলৈ আহিলোঁ সঁচাই গাঁৱলীয়া মৰম অতুলনীয় এইবোৰ টাউনখনৰ মৰম এইবোৰৰ লগত কেতিয়াও তুলনা কৰিব নোৱাৰি নহয় আকৰি তোক মই সঁচাই বহুত ভাল পাওঁ কি জানা মোৰ হাতত বৰ্তমান তোমাক দিবলৈ একোৱেই নাই একমাত্ৰ আছে যদি এই চাবিৰ ৰিংপাতেই আছে মোৰ লগত বিয়া হ'বা বিয়াৰ পিছত তুমি মোক এটা মাৰিবা চাৱা মাৰিবা মূৰত হয়নে নহয় এই গতিকে আৰু এইখন মহাভাৰতহে হ'ব যেন লাগিছে হ'ব দে আমি এনেকৈয়ে আগবাঢ়িম কিয়নো ভোলা বাবা ছুপাৰষ্টাৰ ভোলা বাবা
सुपरस्टार भोला बाबा सुपरस्टार